মহৰ শিঙৰ পেপাল হয়। গহপুৰত এগৰাকী শিল্পীয়ে বাঁহেৰে তৈয়াৰ কৰিছে পেপা। ৰঙালী বিহুৰ প্ৰাকখনত নিজৰ উৰুখা পজাত বাঁহৰ পেপাৰ লগতে বিভিন্ন স্কেলৰ বাঁহী, গগনা, টকা, সুতুলি আদি তৈয়াৰ কৰা শিল্পীগৰাকী গহপুৰৰ বিলতীয়া গাঁৱৰ দিগন্ত পৰা। বাঁহী, গগনা, টকা, সুতুলি, পেপা, একতাৰা, দুতাৰা আদি নিজ হাতেৰে তৈয়াৰ কৰাৰ লগতে বিক্ৰী কৰি নিজৰ পৰিয়াল চলাই থকা দিগন্ত বৰাই এইবাৰ ৰঙালী বিহুক লৈ যথেষ্ট আশাবাদী। অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন থকা অৱস্থাত নিজৰ উৰুখা পজাত বিহুৰ বিভিন্ন বাদ্য তৈয়াৰ কৰাত ব্যস্ত হৈ আছে প্ৰচাৰ বিমুখ শিল্পী দিগন্ত বৰা। আহক আমি জানো দিগন্ত বৰাৰ মনৰ কথা। অসমীয়াৰ বাপতি সাহোন বিহু বুলি ক'লে ঢোল, তাল, তাৰ সমান্তৰালকৈ পেপা, গগনা, সুতুলি, টকা আদিৰ কথাও আহে। গহপুৰৰ এগৰাকী শিল্পী, যিগৰাকী শিল্পীৰ হাতত প্ৰাণ পাই উঠে এইবোৰ বাদ্যযন্ত্ৰই। আৰু বিশেষ এটা কথা মই ক'ম, কিয়নো আমি মহৰ শিঙৰ পেপাৰ কথাহে কওঁ, কিন্তু এইগৰাকী শিল্পীয়ে বাঁহেৰে নিৰ্মাণ কৰিছে পেপা। মই দেখুৱাইছোঁ আমাৰ কেমেৰাত, এইটো বাঁহেৰে তৈয়াৰ কৰা এটা পেপা। গতিকে আপোনালোকে ভাবি চাওক এইগৰাকী শিল্পীৰ প্ৰতিভা কেনেধৰণৰ। তেখেতে টকাও নিৰ্মাণ কৰিছে, সুতুলি নিৰ্মাণ কৰিছে, বাঁহী নিৰ্মাণ কৰিছে আদি বিভিন্ন বিহুৰ প্ৰয়োজনীয় সামগ্ৰী নিৰ্মাণ কৰিছে। আৰু এইগৰাকী শিল্পী প্ৰচাৰ বিমুখ, আৰু ক'বলৈ গ'লে তেখেতৰ যি শিল্প প্ৰতিভা, সেই প্ৰতিভা আজিও ৰাইজে গম পোৱাৰ পৰা আঁতৰত থাকিবলগীয়া হৈছে। কিন্তু এটা কথা ক'ম, তেখেতৰ এইখিনি যি বাঁহী বা পেপা বা খুতুলি বা গগনা, এইখিনি কিন্তু অসমৰ বিভিন্ন প্ৰান্তত গৈছে। গহপুৰৰ বাহিৰৰ মানুহে এইগৰাকী শিল্পীৰ যি বাদ্যযন্ত্ৰ ক্ৰয় কৰি নিয়ে, কিন্তু আমাৰ গহপুৰতে এলাগি হৈ আছে এইগৰাকী শিল্পী। আৰু এইগৰাকী শিল্পী হ'ল গহপুৰৰ বিলতীয়াৰ দিগন্ত বৰা। দিগন্ত বৰা, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। নমস্কাৰ। যিহেতু বিহু আহিছে, বিহু অহাৰ লগে লগে আপোনাৰ ব্যস্ততা বাঢ়ে, এইবাৰ আপোনাৰ ব্যস্ততা কেনেধৰণৰ? হয়, এইবাৰ যথেষ্ট ব্যস্ততা আছে, যিহেতু যোৱা বছৰ বা তাৰ আগৰ বছৰ আমাৰ কৰোণাৰ কাৰণে বিহুটো তেনেকৈ অনুষ্ঠিত হোৱা নাছিল, কিন্তু এইবাৰতো কোনো বাধা নাই, গতিকে যথেষ্ট উলহ মালহে অনুষ্ঠানবিলাক আয়োজন হৈছে। গতিকে লগতে আমাৰো ব্যস্ততা বাঢ়িছে, আমি ধৰক বিশেষকৈ বিহু বুলি ক'লেতো গগনা লাগিবই, গগনাটো বনাই আছোঁ, সুতুলি, বাঁহী, টকা, পেপা, আৰু পেপা বিশেষকৈ মই বাঁহৰ বনাওঁ, যিহেতু আজিকালি মহৰ শিং পাবলৈ অসুবিধা, গতিকে বাঁহৰ বনাইছোঁ আৰু বাঁহৰ পেপাৰো আজিকালি যথেষ্ট আদৰ আছে। এনেদৰেই বিহুৰ কৰ্মৰ লগতে মই ব্যস্ত হৈ আছোঁ আৰু। এতিয়া প্ৰথমতে আমাৰ দৰ্শকসকলক আপুনি নিজে বনোৱা কোনটো বাদ্য প্ৰথমতে পৰিৱেশন কৰি শুনাব বা দেখুৱাব? হয়, বিহু বুলি ক'লেতো প্ৰথমে গগনা কথা আহে, প্ৰথমে গগনা এডালকে অকণমান বজাইছোঁ। এয়া গগনা, এইটো গগনা কভাৰ হয়, ইয়াত এনেকৈ ভৰাই থ'লে গগনাডাল নষ্ট নহয়, মই অকণ বজাইছোঁ বাৰু। ধন্যবাদ। আৰু দ্বিতীয়, আপুনি যিহেতু বাঁহী, আপোনাৰ অসমৰ বিভিন্ন প্ৰান্তৰ বাঁহী বাদকে আপোনাৰ বাঁহী ক্ৰয় কৰে, গতিকে বাঁহীৰ আপোনাৰ যদি বিহু সুৰ এটা নহয় তেতিয়াহ'লে আমাৰ অনুষ্ঠানটো কোনো মূল্য নাইকিয়া নিচিনা হ'ব। আপুনি বাঁহীৰ কোনটো সুৰ শুনাব? বাঁহী আচলতে আমি বাঁহী বনোৱাতে বিশেষ ব্যস্ত হৈ থাকোঁ, তেনেকৈ বিহুগীত ঠিক আছে বাৰু, মই অকণমান চেষ্টা কৰিছোঁ। Thank you.
লগত আপুনি যিহেতু আমি জনাত আপুনি বাঁহৰ পেপা বনাইছে সেই পেপা সম্পূৰ্ণ হোৱা নাই গতিকে আপুনি আমাক শুনাব নোৱাৰে কিন্তু সুতুলি শুনাব পৰা অৱস্থাত আছে নেকি এইটো হৈছে বাঁহৰ সুতুলি এনেই সুতুলি কিহে নিৰ্মাণ কৰে পূৰ্বতে সুতুলি বনাইছিলে আচলতে মাটিৰে কিন্তু বৰ্তমান কি হ'ল সুতুলিটো পৰিলে বা কিবা হ'লে সহজতে নষ্ট হৈ যায় গতিকে আজিকালি বাঁহৰে নিৰ্মাণ কৰাৰ দেখিবলৈ পাইছোঁ আৰু ময়ো বনাই আহিছোঁ যথেষ্ট আদৰো আছে মাটো যথেষ্ট শুৱলা হয় হয় ধন্যবাদ জনাইছোঁ যিহেতু আপুনি বিভিন্ন স্কেলৰ বাঁহী বনায় বুলি আমি জানো পূৰ্বতেও আমি তেনেকুৱা আপোনাৰ বিষয়ে অনুষ্ঠান প্ৰচাৰ কৰি আহিছোঁ এইবাৰ আপুনি বিহুক লৈ আপোনাৰ যি এই বাঁহী পেপা টকা আৰু গগনা সুতুলি এইবিলাক লৈ আপুনি কিমান আশাবাদী যে ৰাইজে আপোনাৰ পৰা ক্ৰয় কৰিব কিয়নো আমি জনাত আপোনাৰ উপাৰ্জনৰ বেলেগ পথ নাই গতিকে আপুনি এই শিল্পকৰ্মৰ লগত জড়িত হৈ আপুনি দুবেলা দুমুঠি খাই আছে গতিকে আপুনি কিমান আশাবাদী আশাটো যথেষ্টই আছে তথাপি ৰাইজৰো কিছু সঁহাৰিও নোপোৱা নহয় পাইছোঁ যথেষ্ট ৰাইজে আমালৈ ফোনযোগেও জনাইছে লাগিব বুলি কৈছে সেয়েহে লয় নলয়টো পিছৰ কথা কিন্তু লওঁ বুলি কোৱাৰ দেখি আমি আমাৰ উৎসাহটো পাইছে গতিকে আমি বনাবলৈও এটা প্ৰেৰণা পাইছোঁ সেই আশালৈ বনাই আছোঁ আৰু আশা ৰাখিছোঁ বস্তু যিখিনি বনাইছোঁ কষ্টৰ যাতে মূল্য পাওঁ তাকেই কামনা কৰিছোঁ আৰু আপুনি ভাবেনে যে এগৰাকী গ্ৰামাঞ্চলৰ আপুনি গহপুৰ নগৰৰ অধীনৰ হ'লেও কিন্তু আপুনি গ্ৰামাঞ্চলৰ বাসিন্দা এগৰাকী গ্ৰামাঞ্চলৰ শিল্পীয়ে যিমানখিনি কষ্ট কৰি নিজৰ শিল্প প্ৰতিভা দেখুৱায় তাৰ প্ৰকৃতাৰ্থত ৰাইজে যিমান জানিব লাগে সিমানখিনি নাজানে এই ক্ষেত্ৰত আপোনাৰ মত কি হ'ব আচলতে এই ক্ষেত্ৰতনো কি বুলি ক'ম আচলতে আমাক নিশ্চয় আমাৰ গহপুৰ অঞ্চলৰ ৰাইজেই বহুতে নাজানে কিন্তু বহুতেও জানে বহুতে নাজানে তথাপি সেইটো কিবা এটা প্ৰচাৰৰ ক্ষেত্ৰতো মানে কি আমাৰ ধৰক আৰ্থিক দিশতো ইমান দুৰ্বল গতিকে আমি ধৰক কিবা দোকান হিচাপে বা ক'ৰবাত তেনেকৈ কৰি ল'ব পৰা নাই ঘৰতেই কৰি আছোঁ গতিকে ঘৰতে সেইটো সকলোৱে নাজানে সেয়েহে এই আমি সেইটো প্ৰচাৰৰ কাৰণে ইমান সুবিধা কৰিব পৰা নাই আমি আশা কৰোঁ যে আমাৰ চেনেলৰ জৰিয়তে যিখিনি দৰ্শকে আমাৰ এই অনুষ্ঠানটো চাইছে তেওঁলোকৰ মাজত যদি কোনোবাৰ সন্তানে বা তেওঁলোকে নিজেই বাঁহী বিভিন্ন স্কেলৰ বাঁহী বাঁহৰ পেপা বাঁহৰ সুতুলি তথা গগনা আদি যদি ক্ৰয় কৰিব বিচাৰে দিগন্ত বৰাৰ পৰা ক্ৰয় কৰিব কিয়নো দিগন্ত বৰাৰ পৰা ক্ৰয় কৰি আপুনি দিগন্ত বৰাক উপকাৰ কৰা হ'ব কিয়নো তেখেতৰ জীৱিকা হ'ল এই শিল্পকৰ্ম গতিকে আমি আশা কৰোঁ যে দৰ্শকসকলে এই শিল্পকৰ্মত জড়িত এই শিল্পীগৰাকীক তেওঁ কোনো অনুদান নিবিচাৰে তেওঁ কাৰো পৰা আৰ্থিক সাহায্য নিবিচাৰে তেওঁ যি কৰ্ম সেই কৰ্মৰে যাতে তেওঁ কৰ্মৰ কৰি যিখিনি সামগ্ৰী নিৰ্মাণ কৰিছে বাদ্যযন্ত্ৰ নিৰ্মাণ কৰিছে সেইখিনি নিৰ্মাণ কৰি তেওঁ দুবেলা দুমুঠি খোৱাৰ ব্যৱস্থা কৰে গতিকে আমি আশা কৰোঁ ৰাইজে আমাৰ অনুষ্ঠানটো চোৱা ৰাইজসকলে অন্ততঃ এই কথাটো বুজক আপোনাৰ বাঁহীৰ প্ৰতি মন আছে আপুনি ইয়ালৈ আহক আপোনাৰ বিভিন্ন স্কুলৰ বাঁহী আপুনি পাব আৰু মই এইখিনিতে এটা কথা কওঁ আপুনি একতাৰা দুতাৰাও নিৰ্মাণ কৰে গতিকে বিহুটো সেই বাদ্যযন্ত্ৰ দুটাৰ প্ৰাসংগিকতা নাই তথাপিও আপোনাৰ হাতত যদি কোনোবা গ্ৰাহকে কিনিব বিচাৰে তেনেকৈ আপোনাৰ সেইকেইটা সামগ্ৰী আপোনাৰ উপলব্ধ আছে নে নাই আছে আছে নিশ্চয় আছে আমি এইবিলাক যিহেতু আমি থলুৱা বাদ্যৰ কাম কৰিয়ে আছোঁ ৰাইজে বিচাৰে বা বিচাৰিলেও নিবিচাৰিলেও আমাৰ কৰ্ম এইটো গতিকে আমি কৰি আছোঁ এতিয়াও দুতাৰা আছে একতাৰা আছে এনেকুৱাবিলাক থলুৱা লোকবাদ্যসমূহ মই যিমান পাৰোঁ সুন্দৰকৈ নিখুঁতকৈ বনাবলৈ চেষ্টা কৰোঁ তেনেকুৱাও বৰ্তমান মোৰ হাতত উপলব্ধ আছে যিহেতু আমি আপোনাৰ পৰা বেছি সময় নলওঁ আপোনাৰ ব্যস্ততা আছে তথাপিও আমি এইখিনিতে এটা আপোনাৰ জৰিয়তে আমি ৰাইজক আহ্বান জনাব বিচাৰিম নৰ্থ আছাম নাও যি নেকি প্ৰথমতে গহপুৰ নাও আছিলে আমাৰ অতি কষ্টৰে কৰা এই যাত্ৰাৰ আমি 4 বৰ্ষ অতিক্ৰম কৰিলোঁ আমি অহা 28 মাৰ্চত আমাৰ 4th বৰ্ষপূৰ্তি অনুষ্ঠান আয়োজন কৰিছোঁ শ্বহীদ কনকলতা মুকুন্দ কাকতি স্মৃতি উদ্যানত আৰু সেই আমাৰ অনুষ্ঠানত অসমৰ প্ৰায় 28 গৰাকী চিত্ৰশিল্পীয়ে অংশগ্ৰহণ কৰিব য'ত নেকি অসমৰ বিভিন্ন জিলাৰ লগতে আন্তঃৰাষ্ট্ৰীয় তথা ৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন চিত্ৰশিল্পী ননী বৰপূজাৰীও অংশগ্ৰহণ কৰিব গতিকে
আপোনাৰ জৰিয়তে আমি আমাৰ অনুষ্ঠানলৈ ৰাইজক আমন্ত্ৰণ জনাব বিচাৰিছোঁ, আপুনি কি বুলি ক'ব? হয় নিশ্চয়, নৰ্থ আছাম নাও যি অনুষ্ঠান, এই সঁচা অৰ্থত সঁচা বাতৰি পাবলৈ হ'লে নিশ্চয় আপোনালোকে নৰ্থ আছাম নাও চাব, আৰু যি বৰ্ষপূৰ্তি অনুষ্ঠান তেওঁলোকে আয়োজন কৰিছে তেওঁলোকক আমিও আমাৰ ফালৰ পৰাও কৈছোঁ যাতে সকলো আহে এই অনুষ্ঠানটিলৈ, যাতে সকলোৱে উৎসাহ প্ৰেৰণা দিয়ে তাকে কামনা কৰিছোঁ। হয় ধন্যবাদ, আমাৰ অনুষ্ঠান ইমানতে সামৰণি মেলাইছোঁ, নমস্কাৰ।